কাহ আমি কাহে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ জলাঞ্জলি দিছে আৰু জাতিৰ ধ্বংসী এই কাহ আমি নেমানো এই কাহ বাতিলৰ দাবীত ছাত্ৰ সন্থা অলৰ অচৰত আন্দোলন চলি আছে আন্দোলন চলিব এটা কাহ বাতিলৰ কাৰণে ছাত্ৰ সন্থা অলৰ অচৰ অটল হৈ আগবাঢ়ি যাব কাহ আমি কাহে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ জলাঞ্জলি দিছে আৰু জাতিৰ ধ্বংসী এই কাহ আমি নেমানো এই কাহ বাতিলৰ দাবীত ছাত্ৰ সন্থা অলৰ অচৰ অটল আন্দোলন চলি আছে আন্দোলন চলিব এটা কাহ বাতিলৰ কাৰণে ছাত্ৰ সন্থা অলৰ অচৰ অটল হৈ আগবাঢ়ি যাব কাহ আমি কাহে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ জলাঞ্জলি দিছে আৰু জাতিৰ ধ্বংসী এই কাহ আমি নেমানো এই কাহ বাতিলৰ দাবীত ছাত্ৰ সন্থা অলৰ অচৰ অটল আন্দোলন চলি আছে আন্দোলন চলিব এটা কাহ বাতিলৰ কাৰণে ছাত্ৰ সন্থা অলৰ অচৰ অটল হৈ আগবাঢ়ি যাব।